এক অদ্ভুত প্রতিভাৰে এতিয়া জিলিকি উঠিছে এগৰাকী কণমানি আৰু আমি দেখুৱাম সেই কণমানি গৰাকীক। নাম হৈছে খনক তিব্ৰৱাল আৰু তেজপুৰ প্ৰতিষ্ঠিত ব্যৱসায়ী বিকি তিব্ৰৱাল আৰু ৰিচা তিব্ৰৱালৰ কইনা এইগৰাকী খনক তিব্ৰৱাল তেজপুৰ দিল্লী পাব্লিক স্কুলত ক্লাছ ওৱানত অধ্যয়নত আৰু ইতিমধ্যে নিজৰ প্ৰতিভাৰ বাবে আসাম বুক অফ ৰেকৰ্ডছত তেওঁ কিতাপ দখল কৰিবলৈ সক্ষম হৈছে। আমি কণমানিটি দেখুৱাইছোঁ, চাওক কিদৰে এনেদৰে তেওঁ বিভিন্ন যি প্ৰতিভা সেই প্ৰতিভাসমূহ তেওঁ দাঙি ধৰিবলৈ সক্ষম হৈছে আৰু মূৰত খোপা বান্ধি সেই খোপাৰে এনেদৰে হোলা হুপ নামেৰে তেওঁ স্পিন কৰি 3 মিনিটত 260 বাৰ তেওঁ হোলা হুপ কৰি ইতিমধ্যে আসাম বুক অফ ৰেকৰ্ডছত তেওঁ নিজৰ নাম তেওঁ উজ্বলাবলৈ সক্ষম হৈছে। আমি দেখুৱাইছোঁ এই কণমানিজনীৰ প্ৰতিভা আৰু এনেদৰে তেওঁ এয়া বিভিন্ন ধৰণে তেওঁ সেইসমূহ কৰে আৰু আমি কণমানিজনীৰ লগতো কথা পাতিম, অভিভাৱক আছে পিতৃ মাতৃৰ লগত কথা পাতিম। তেওঁ যি মূৰত তেওঁ কৰিছিল সেয়াও আমি কৰিবলৈ দেখুৱাবলৈ চেষ্টা কৰিম। এনেদৰে কণমানিজনীয়ে যি এনেদৰে মূৰৰ খোপাত তেওঁ 3 মিনিটত 260 বাৰ এনেদৰে হোলা হুপ কৰি ইতিমধ্যে অসম বুক অফ ৰেকৰ্ডছত তেওঁ নাম উজ্বলাবলৈ সক্ষম হৈছে। মই পিতৃ মাতৃক দুয়োগৰাকীকে কাষলৈ মাতিছোঁ, তাৰ পূৰ্বে মই কণমানিজীৰ লগতে কথা পাতিম। খনক আছে, কিয়া নাম তোমাৰ? খনক খনক তিব্ৰৱাল। খনক তিব্ৰৱাল কোনটা ক্লাছ মে পঢ়ে? 1 ক্লাছ 1। তুমি আসাম বুক অফ ৰেকৰ্ডছ মে নাম যায় কেছা লাগে? আসাম বুক অফ ৰেকৰ্ডছ মে তুম কি কিয়া হে তুম কেছা লাগে? আচ্ছা আচ্ছা লাগে। তো কিয়া কিয়া কৰতে হো? সিংগিং বি হবি কিয়া হে? ডান্স ডান্স অর সিংগিং বি? হয় মই কণমানিটিৰ পিতৃ মাতৃ দুয়োগৰাকী যিহেতু আছে ৰিচা তিব্ৰৱাল আৰু বিকি তিব্ৰৱাল, মই কোনোতে মাতৃ কাষলৈকে আহিব বিচাৰিছোঁ। ছোৱালীয়ে ইতিমধ্যে দেখিছোঁ আসাম আসাম বুক অফ ৰেকৰ্ডছত নাম দখল কৰিছে, কেছা লাগে? বহুত আচ্ছা লাগ ৰহা, বহুত প্ৰাউড ফিল হ' ৰহা হে। और अच्छा लगता है ना, घर के बच्चे जब कुछ करते हैं तो मतलब घर के साथ टाउन का नाम भी रोशन होता है। बड़े बच्चों को देख के दूसरे बच्चों को भी करने का कुछ इच्छा होता है, बहुत प्राउड फील हो रहा है। मैं पितृ से पितृ पर जानिब विचारिम 4 जून सोवाली जनी अपना कणमानी के नाम है 4 जून ताई जिनको हेयर हुला हुप आसीले एतु 3 मिनिट्स 260 times কৰিছিলে আৰু আমাক খুবেই ভাল লাগিছে যে তাই এইটো কৰিবলৈ সক্ষম হৈছে। আমি পুনৰ কণমানিটি পিতৃমাতৃৰ সৈতে দেখুৱাইছোঁ আৰু এবাৰ আমি শেষ মুহূৰ্তত পুনৰবাৰ কণমানিটিক আমি সেৱা কৰিবলৈ আমি অনুৰোধ কৰিম আৰু এনেদৰে এনেদৰে যি হোলা হুপ হেয়াৰ হোলা হুপ নামেৰে তেওঁ 3 মিনিটত 260 বাৰ প্ৰদৰ্শন কৰিছে আৰু যাৰ ফলত তেওঁ আসাম বুক অফ ৰেকৰ্ডছত এনেদৰে হোলা হুপ কৰি নাম উজ্বলাবলৈ সক্ষম হৈছে।